ৰাজ্যত আহিব প্ৰতি ঘণ্টা 30-40 কিলোমিটাৰ বেগত ধুমুহা। অসমৰ আটাইকেইখন জিলাতে হ'ব মুষলধাৰ বৰষুণ। বিজুলী ঢেৰেকনিৰ লগতে হ'ব বতাহ ধুমুহা। বিগত কিছুদিনৰ পৰা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বতৰ ডাৱৰীয়া হৈ আছে। আজি অসমত বিভিন্ন প্ৰান্তত হৈ আছে কিনকিনীয়া বৰষুণ। পুৱাৰে পৰা গুৱাহাটীতো মেঘাচন্ন হৈ আছে আকাশ। 28 মাৰ্চত অসম, মেঘালয়, অৰুণাচল, মণিপুৰ, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰাত কোনো ধৰণৰ এলাৰ্ট জাৰি কৰা নাই। 29 মাৰ্চতো অসম, মেঘালয়, অৰুণাচল, মণিপুৰ, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰাত কোনো ধৰণৰ এলাৰ্ট জাৰি কৰা নাই। 30 মাৰ্চত অসম, মেঘালয়, অৰুণাচল, মণিপুৰ, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰাত য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে। 30 মাৰ্চত ৰাজ্যসমূহত হ'ব ধাৰাষাৰ বৰষুণৰ লগতে ধুমুহা আৰু বজ্ৰপাত। ৰাজ্যকেইখনত বতাহৰ গতিবেগ হ'ব প্ৰতি ঘণ্টা 30-40 কিলোমিটাৰ। 31 মাৰ্চত অসম, মেঘালয়, অৰুণাচল, মণিপুৰ, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰাতো য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে। অসম, মেঘালয়, অৰুণাচল প্ৰদেশত হ'ব প্ৰচণ্ড বৃষ্টিপাত। 31 মাৰ্চত ত্ৰিপুৰা, মিজোৰাম, নাগালেণ্ড, মণিপুৰত হ'ব ধাৰাষাৰ বৰষুণ। 31 মাৰ্চত উত্তৰ পূবৰ ৰাজ্যসমূহত বতাহৰ গতিবেগ হ'ব প্ৰতি ঘণ্টা 30-40 কিলোমিটাৰ। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।